হেল্ল' এল জি ব্লগ চেনেল যাম কাৰণে তাৰমানে মিচিং ৰেগাও আপুনি মোৰ লক্ষ্মীনাথ ডাৰে আছে নাছে কাম চেনেলটো মিচিং ৰেগাও কাং কাং তৈয়াৰ দৌলাংকা মই প্ৰায় এবছৰ আগত মই চেনেল আকৌ খুলি খাগাই চেনেলৰ চাম তো ভিডিঅ' আকৌ মগেলা বিলাক এক্সপিৰিয়েঞ্চ কামাই আৰু কেকি চুপা আকৌ নতুনকৈ চেনেল খুলি থাকো এল জি ব্লগ চাম নাপ চেনেলছত মই কাৰণে ভিডিঅ' মগেল দিয়ে কাংকে মানে জিগা কৰি কাং ভিডিঅ' মগেল দিয়ে আকৌ মই মাৰক যে মোক মিচিং দলং দৌৰি দলং কৈ গগেলা অঁ ভিডিঅ' আকৌ মগেলা বিপ্ৰমে চেষ্টাল খাই অকল ৰেগা মই আপুনি আৰু কাবিলাংগা কাংকে কাংকে মই জেগা কৈ কাং কাং আকৌ ভিডিঅ' মগেল মগেল আছে চেনেল আছে পঠিয়াই দিয়ে আৰু ভিডিঅ' কৈ দিওঁ ৰেগা কাবিলাক আকৌ ভিডিঅ' কৈ দিওঁ কালা কাপা আইডা আইমান অলপ আই মোলো লাইক কবিবিলাক অকাই লোকনাম দম কৰি কাং কাং আকৌ কমেণ্ট কৰিব বিবিলাংগা অকল চেম্বুৰ পৰা মই ভিডিঅ' কৈ দিওঁ কাং কাং ৰেগা মই কাবিলাংগা না অঁ আপুনি দেখাওঁ কোম্পানী